হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনাৰ ভালে আছে। মই এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ মই ভোলৰ এটি সোৱাদ লগা ৰেচিপি। এয়া মই লৈছোঁ ভোল দুটা। ভোলখিনি বাকলি গুচাই পিনে কাটি পিনে ধুই ল'লোঁ। এতিয়া মই মছলা সানি লওঁ। মছলা নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ লৈ লৈছোঁ। মছলাখিনি সনাৰ পাছতে মই এইখিনি অকণমান ঢাকি পিনি থৈ ল'লোঁ। গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই জিৰাখিনি দি দিছোঁ। শুকান জলকীয়া এটাও দি লৈছিলোঁ আৰু এইফালে নহৰু আদা খুন্দি লৈছিলোঁ, সেইখিনি দি লৈছোঁ। নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই পিঁয়াজ অকণমান কাটি লৈছিলোঁ, পিঁয়াজখিনিও দি লৈছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী কাটি লৈছিলোঁ, বিলাহীখিনিও দি লৈছোঁ। বিলাহীখিনি অকণমান দেৰি ভজাৰ পাছতে সেই একেখন প্লেটতে মছলা আৰু অকণমান উলিয়াই লৈছিলোঁ, সেইখিনিও দি লৈছোঁ। মছলা দিয়া প্লেটখনতে পানী অকণমান দি পিনি সেইখিনি দি দিছোঁ ইয়াতে। বিলাহীখিনি হৈ যোৱাৰ পাছতে মই ভোলখিনি দি দিছোঁ। গেছটো মিডিয়াম কৰি পিনি এইখিনি সিজিবলৈ দিছোঁ। এতিয়া মই দি লৈছোঁ গৰম মছলা অকণমান। এইখিনি হৈ যোৱাৰ পাছতে মই ধনিয়া অকণমান দি লৈছোঁ। আৰু এয়া হৈ গ'ল। যদিহে আপোনালোকে ভোলৰ ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।